নমস্কাৰ দ্রুত সংবাদ স্টুডিওৰ পৰা অস্মিতা মালিগাঁও কামাখ্যা মন্দিৰৰ সমীপত বন্যহস্তী উপদ্ৰৱ মেখেলা উজোৱা পথত নিশা উপদ্ৰৱ চলাই লণ্ডভণ্ড কৰিলে দুজন লোকৰ বাসগৃহ বন্যহস্তী উপদ্ৰৱত ভয় শংকা দিন কটাইছে স্থানীয় বাসিন্দাই বন্যহস্তীক বিচাৰি অভিযান অব্যাহত বন বিভাগৰ ঘন জংঘলত সোমাই যোৱাৰ ফলত এই পৰ্যন্ত বিচাৰি উলিয়াব পৰা নাই সন্ত্ৰাসৰ সৃষ্টি কৰা হাতীটোৰ মুক্ত বিচৰণৰ বাবে এতিয়া ভয় শংকাত আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ ভিং আৰক্ষী থানাত আজি বিয়লি মোতায়েন কৰিব বৃহৎ নিৰাপত্তাৰক্ষী দল ৰাইজক ভীতিগ্ৰস্ত হোৱাৰ পৰা বিৰত থাকিবলৈ আহ্বান নগাঁও আৰক্ষী অধীক্ষকৰ উৰাবাটৰ বিয়পীয়া চক্ৰৰ বিৰুদ্ধেও ব্যৱস্থা ল'ব আৰক্ষীয়ে ইতিমধ্যে দুজন সন্দেহযুক্ত ব্যক্তিক ৰাইজৰ সহযোগত আৰক্ষী আটক কৰাৰ কথাও জনালে আৰক্ষী অধীক্ষকে জল জীৱন মিছনৰ অধীনত প্ৰতিটো ঘৰতে বিশুদ্ধ খোৱাপানী দিয়াৰ কথা যদিও ইয়াৰ বিপৰীতে এতিয়া বঞ্চিত হৈ আছে কাছাৰ জিলাৰ কালাইনৰ পাইকান দিগৰ খাল গাঁৱৰ ৰাইজ অতি সোনকালে পানীৰ যোগান প্ৰকল্পটো আৰম্ভ কৰিবলৈ অনুৰোধ গাঁওবাসীৰ কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য এম সিন্ধিয়াৰ হোটেল ৰেডিশ্যন ভিউত সংবাদমেল কেন্দ্ৰীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটক লৈ সংবাদমেল মন্ত্ৰীগৰাকীৰ সংবাদমেলত উপস্থিত থাকে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা জয়ন্ত মল্ল বৰুৱা অশোক সিংহাল কেন্দ্ৰীয় চৰকাৰৰ তৃতীয় কাৰ্যকালৰ প্ৰথমখন বাজেট সন্দৰ্ভত সিন্ধিয়াই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য দাঙি ধৰে বিগত 10 বছৰে দেশে মোদীৰ নেতৃত্বত বিকাশ আৰু উন্নয়নৰ দিশে আগুৱাবলৈ সক্ষম হোৱাৰ লগতে বিগত 50 বছৰৰ ইতিহাসত তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিবলৈ সক্ষম মোদী চৰকাৰে বুলিও তেওঁ সংবাদমেলত উল্লেখ কৰে শুক্ৰবাৰে চাপৰত উপস্থিত হৈ ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়া উদ্বোধন কৰে শৰৎ চন্দ্ৰ সিংহ কৃষি মহাবিদ্যালয়ৰ এটা নৱনিৰ্মিত প্ৰেক্ষাগৃহ প্ৰথমে কৃষি বিজ্ঞান কেন্দ্ৰত পৰিদৰ্শন কৰে লগতে কৃষি মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহ ছাত্ৰ ছাত্ৰীৰ লগতে বহু মূল্যৱান বক্তব্য প্ৰদান কৰে মিলাচিপাৰ এ পি চি ডি চি এলৰ অনিয়মীয়া বিদ্যুৎ যোগানক লৈ চিৰাকোটাত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ ৰাইজৰ প্ৰতিবাদ এ পি ডি চি এলৰ বিষয়া কৰ্মচাৰী মইমতালীৰ বাবে সৰ্বসাধাৰণ ৰাইজে জীয়াতু ভোগাৰ অভিযোগ বিদ্যুতৰ সমস্যা শীঘ্ৰে সমাধান কৰিবলৈ প্ৰতিগৰাকীকে দাবী জনতাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বিৰুদ্ধে দেৰগাঁও থানাত এজাহাৰ দাখিল দেৰগাঁৱৰ এগৰাকী ছাত্ৰীৰ পিতৃয়ে দাখিল কৰা এজাহাৰ ছাত্ৰীগৰাকী দেৰগাঁৱৰ কমলদুৱাৰা মহাবিদ্যালয়ত অধ্যয়নৰত ডি ইউৰ বিৰুদ্ধে বেগ থকা বিষয়ৰ ফলাফলত বিসংগতিৰ অভিযোগ ঢিংকাণ্ডক লৈ আজি উত্তাল ঢিং দুৰ্বৃত্তৰ বিৰুদ্ধে ওলাই আহিছে সকলোক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ঢিঙৰ স্প্ৰে গেঙৰ মাষ্টাৰ মাইণ্ডক গ্ৰেপ্তাৰ মুক্সিদুল ইছলাম নামৰ লম্পটোক ঢিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুক্সিদুলক গ্ৰেপ্তাৰ আন তিনিটা লম্পটক দুদিনীয়া কাৰ্যসূচীৰে নতুন দিল্লীত আজিৰে পৰা নীতি আয়োগৰ বৈঠক নীতি আয়োগৰ বৈঠকত অংশগ্ৰহণ কৰিবলৈ দিল্লীত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইণ্ডিয়া এলায়েন্সে বৈঠক বয়কট কৰাৰ বিপৰীতে মমতা বেনাৰ্জীয়ে অংশগ্ৰহণ কৰিব এই বৈঠকত মেঘালয় বহিৰাজ্য বাহন প্ৰৱেশত বাধা দিয়াত মেঘালয় পৰ্যটন উদ্যোগত বৃহৎ লোকচান খাচী টেক্সি চালক সন্থাৰ প্ৰতিবাদৰ বাবে শুক্ৰবাৰে 30% হোটেলৰ বুকিং বাতিল আজিও 50% বুকিং বাতিলৰ সম্ভাৱনা অসমৰ পৰ্যটকসকলক মেঘালয়ত হাৰাশাস্তি কৰাৰ অভিযোগ ৰাজপথত ছেটেলাইট পদ্ধতিৰে সংগ্ৰহ কৰা হ'ব টোল কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ ঘোষণা টোল গেটৰ বাবে ৰাজপথৰ সৃষ্টি হোৱা যানজঁটৰ বাবে এই নতুন পদক্ষেপ ৰাজপথসমূহৰ পৰা উঠি যাব টোল গেটসমূহ দুমাহৰ ভিতৰত কাৰ্যকৰী হ'ব টোল সংগ্ৰহৰ ছেটেলাইট পদ্ধতি দিছপুৰ আৰক্ষী জালত বিয়াৰ প্ৰলোভনেৰে যুৱতীক শাৰীৰিক মানসিক নিৰ্যাতনৰ অভিযুক্ত প্ৰেমিক ধ্ৰুৱজ্যোতি কলিতা প্ৰেমিকাৰ গোপন ফটো ভাইৰেল কৰাৰ ভাবুকিৰে নিতৌ চলাইছিল প্ৰেমিকে অত্যাচাৰ ন্যায় বিচাৰি যুৱতীগৰাকীয়ে প্ৰেমিকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে দিছপুৰ আৰক্ষী থানাত চামগুৰিত আৰক্ষীৰ জালত ধৃত ড্ৰাগছ ব্যৱসায়ী চামগুৰিৰ ভগা মূৰৰ পৰা ড্ৰাগছসহ আটক মনিৰুল হক নামৰ ড্ৰাগছ ব্যৱসায়ীটো খাটোৱাল আৰক্ষী আৰু চামগুৰি আৰক্ষীৰ যুটীয়া অভিযানত জব্দ হৈছে 24 গ্ৰাম হেৰইন অধিক তথ্যৰ বাবে আৰক্ষীৰ জেৰা অব্যাহত ড্ৰাগছ ব্যৱসায়ীটোক গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ প্ৰসূতি কক্ষত বিদ্যুৎ নথকাত হাহাকাৰ অৱস্থা প্ৰায় দুঘণ্টা অন্ধকাৰ হৈ থাকিল চৰকাৰী চিকিৎসালয়খনৰ প্ৰসূতি কক্ষ যাৰ ফলত প্ৰচণ্ড প্ৰসূতি আৰু নৱজাতকসকলৰ মাজত হাহাকাৰ অৱস্থা বিদ্যুৎ গ'লে চিকিৎসালয়খনৰ অন্য কক্ষত জেনেৰেটৰৰ ব্যৱস্থা আছে যদিও চিকিৎসালয়খনৰ প্ৰসূতি কক্ষত নাই জেনেৰেটৰ কানেকশ্যন যাৰ বাবে এই প্ৰচণ্ড গৰমত কাৰেণ্ট গোলে নৰক যন্ত্ৰণা ভুগিবলগীয়া হয় প্ৰসূতিসকল এতিয়া এনেদৰে চলিছে ৰাজ্যৰ চৰকাৰী চিকিৎসালয়সমূহ কাণসাৰ নাই বিয়াগো স্বাস্থ্য বিভাগৰ বিতৰ্কিত নীট ইউ জি সংশোধিত পৰীক্ষাৰ চূড়ান্ত ফলাফল ঘোষণা পূৰ্বৰ 61গৰাকীৰ প্ৰাৰ্থীৰ পৰিৱৰ্তে 17গৰাকী প্ৰাৰ্থীয়েহে শীৰ্ষস্থান লাভ কৰিবলৈ সক্ষম হ'ল ইয়াৰ উপৰিও পৰিৱৰ্তন হ'ল হাজাৰ হাজাৰ শিক্ষাৰ্থীৰ স্থান নতুন ফলাফলত 44জন শিক্ষাৰ্থীয়ে হেৰুৱালে শীৰ্ষস্থান যোৰহাটৰ নাচনী চুকত বন কৰা কিশোৰীৰ ৰহস্যজনক মৃত্যুৰ ঘটনাত ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে অভিযুক্ত দম্পতীক শুক্ৰবাৰে আদালতে জেললৈ প্ৰেৰণ কৰিলে ত্ৰিনয়ন বৰা আৰু তেওঁৰ পত্নী বন্দনা বৰাক শ্ৰম আইন ভংগ কৰি ঘৰুৱা কামত কিশোৰীগৰাকীক ব্যৱহাৰ কৰা সন্দৰ্ভত আৰক্ষীয়ে অভিযুক্ত দম্পতীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে চিপলৈ থকা অৱস্থাত উদ্ধাৰ হৈছিল কিশোৰীগৰাকীৰ মৃতদেহ প্ৰাথমিক তথ্য অনুসৰি কিশোৰীগৰাকী আত্মহনন কৰা বুলিয়ে ধাৰণা কৰা হৈছে যদিও ফৰেন্সিকৰ প্ৰতিবেদনলৈ অপেক্ষা কৰিছে আৰক্ষীয়ে এই সন্দৰ্ভত যোৰহাটৰ শ্ৰম বিভাগৰ তৰফৰ পৰাও থানা দাখিল কৰা হৈছে এগোচৰ পাঁচ সমষ্টিৰ উপ নিৰ্বাচনক লৈ ব্যাপক তৎপৰ ৰাজ্যিক বিজেপি বঙাইগাঁও অগপ কোকৰাঝাৰ ইউ পি পি এলক এৰি দিয়াৰ বিপৰীতে আন তিনি সমষ্টিত বিজেপিয়ে নিজাববীয়াকৈ প্ৰাৰ্থী দিব বুলি ঘোষণা কৰিছে সভাপতি ভৱেশ কলিতাই উপ নিৰ্বাচনৰ লগতে দলীয় সাংগঠনিক ভেটি শক্তিশালী কৰাৰ সন্দৰ্ভত আলোচনাৰ বাবে 4 আগষ্টত অনুষ্ঠিত হ'ব ৰাজ্যিক বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহক
কাজৰী বাহকৰ উপস্থিত থাকিব জ্যেষ্ঠ নেতা তথা কেন্দ্ৰীয় মন্ত্ৰী কিৰণ ৰিজিজু ইফালে পাঁচটা সমষ্টিৰ উপনিৰ্বাচনৰ দায়িত্ব অৰ্পণ কৰা হৈছে পাঁচজনকৈ মন্ত্ৰীক বিহালীৰ দায়িত্বৰ মন্ত্ৰী পীয়ূষ হাজৰিকা সামগ্ৰীৰ মন্ত্ৰী বিমল বৰা ছিডলীৰ অশোক সিংহাল ধলাইৰ জয়ন্ত মল্ল বৰুৱা আৰু বঙাইগাঁৱৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসক দিয়া হৈছে দায়িত্ব ৰাজ্য দলত যোগদান দুই প্ৰাক্তন বিজেপি নেতা ৰাজ্য দলত যোগ দিলে প্ৰাক্তন বিজেপি নেতা ভৱেন মোহন আৰু যুধিষ্ঠিৰ গগৈ অখিল গগৈৰ উপস্থিতিত মাছখোৱা সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত হয় ৰাজ্য দলৰ বৃহৎ যোগদান কাৰ্যসূচী বিজেপি অগপকে ধৰি অন্য দলৰ প্ৰায় দুই শতাধিক নেতা কৰ্মীয়ে যোগ দিলে ৰাইজৰ দলত মালিগাঁৱৰ কামাখ্যা মন্দিৰৰ সমীপত বন্যহস্তীৰ উপদ্ৰৱ মেখেলা উজোৱা পথত নিশা উপদ্ৰৱ চলাই লণ্ড ভণ্ড কৰি দুজন লোকৰ বাসগৃহ বন্যহস্তীৰ উপদ্ৰৱত ভয় শংকা দিন কটাইছে স্থানীয় বাসিন্দাই বন্যহস্তীক বিচাৰি অভিযান অব্যাহত বন বিভাগৰ ঘন জংঘলত সোমাই যোৱাৰ ফলত এই পৰ্যন্ত বিচাৰি উলিয়াব পৰা নাই সন্ত্ৰাসৰ সৃষ্টি কৰা হাতীটোৰ মুক্ত বিচৰণৰ বাবে এতিয়া ভয় শংকাত আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ ভিং আৰক্ষী থানাত বিয়লি মোতায়েন কৰিব বৃহৎ নিৰাপত্তা আৰক্ষী দল ৰাইজক ভীতিগ্ৰস্ত হোৱাৰ পৰা বিৰত থাকিবলৈ আহ্বান নগাঁও আৰক্ষী অধীক্ষকৰ উৰাবাটৰ বিয়পীয়া চক্ৰৰ বিৰুদ্ধে ল'ব ব্যৱস্থা আৰক্ষীয়ে জল জীৱন মিছনৰ অধীনত প্ৰতিটো ঘৰতে বিশুদ্ধ খোৱাপানী দিয়াৰ কথা যদিও ইয়াৰ বিপৰীতে এতিয়াও বঞ্চিত হৈ আছে কাছাৰ জিলাৰ কালাইনৰ পাইকান দিগৰখাল গাঁৱৰ ৰাইজ অতি সোনকালে পানী যোগান প্ৰকল্প আৰম্ভ কৰিবলৈ অনুৰোধ গাঁওবাসীৰ কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য এম সিন্ধিয়াৰ হোটেল ৰেডিশ্যন ৰুট সংবাদমেল কেন্দ্ৰীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটক লৈ সংবাদমেল মন্ত্ৰীগৰাকীৰ সংবাদমেল উপস্থিত থাকে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা জয়ন্ত মল্ল বৰুৱা অশোক সিংহাল কেন্দ্ৰীয় চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ প্ৰথমখন বাজেট সন্দৰ্ভত সিন্ধিয়াই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য দাঙি ধৰে বিগত দহ বছৰে দেশে মোদীৰ নেতৃত্বত বিকাশ আৰু উন্নয়নৰ দিশে আগুৱাবলৈ সক্ষম হোৱাৰ লগতে বিগত পঞ্চাছ বছৰৰ ইতিহাসত তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিবলৈ সক্ষম মোদী চৰকাৰ বুলি সংবাদমেলত তেওঁ উল্লেখ কৰে উপৰা চাপৰত উপস্থিত হৈ ৰাজ্যপাল গুলাব চান্দ কাটাৰায়ে উদ্বোধন কৰে শৰৎ চন্দ্ৰ সিংহ কৃষি মহাবিদ্যালয়ৰ এটা নৱনিৰ্মিত প্ৰেক্ষাগৃহ প্ৰথমে কৃষি বিজ্ঞান কেন্দ্ৰত পৰিদৰ্শন কৰে লগতে কৃষি মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত ছাত্ৰ ছাত্ৰীৰ লগতে বহুমূল্যৱান বক্তব্য প্ৰদান কৰে কোকৰাঝাৰ দুমৰ্ষক ডাবল মাৰ্ডাৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ পশ্চিমবংগত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ হত্যাকাৰী মানৱ সাহাক বৃহস্পতিবাৰে শাহুৱেক আৰু জেহাহুৱেকক দাৰে ঘপিয়া হত্যা কৰিছিলে মানৱে পশ্চিমবংগৰ পৰা কোকৰাঝাৰলৈ অনা হৈছে হত্যাকাৰী মানৱ সাহাক মুখ্যমন্ত্ৰীৰ কঠোৰ সকিয়নিৰ পিছতো চৰকাৰী কাৰ্যালয়ত অব্যাহত ধনৰ লেনদেন কাছাৰৰ কাটিগড়া সহকাৰী খণ্ড বিষয়াৰ কাৰ্যালয়ত মুকলিকৈ ধনৰ লেনদেন ছচিয়েল মিডিয়াত ভাইৰেল মণ্ডলে উৎকোচ লোৱাৰ ভিডিঅ' ভাৰতমালা প্ৰকল্পৰ নামজাৰিৰ বাবে উৎকোচ লোৱাৰ অভিযোগ কাছাৰৰ তিনি অস্ত্ৰধাৰীৰ মৃত্যুৰ তদন্ত বিচাৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ পৰিয়ালৰ তিনি যুৱকৰ মৃত্যুত এক কোটি টকাৰ ক্ষতিপূৰণৰ দাবী মাৰ জনগোষ্ঠীৰ মুখ্যমন্ত্ৰীলৈ তদন্ত কৰি স্মাৰক পত্ৰ তদন্ত প্ৰক্ৰিয়া সম্পূৰ্ণ নোহোৱালৈকে মৃতদেহ চমজি নোলোৱাৰ হুংকাৰ পৰিয়ালৰ কমতাপুৰ ছাত্ৰশাসিত পৰিষদৰ নতুন কাৰ্যবাহী পৰিষদ নিযুক্তি জি ভি এছ ৰায়ক কমতাপুৰ ছাত্ৰশাসিত পৰিষদৰ নতুন কাৰ্যবাহী পৰিষদ নিযুক্তি গকুল ৰায়ৰ পদত্যাগৰ পিছতেই জি ভি এছ ৰায়ক দায়িত্ব বাধ্যতামূলকভাৱে পদত্যাগ কৰিবলগীয়া হৈছিল গকুল ৰায় মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে গকুল ৰায়ে কৰিছিল পদত্যাগ কলিয়াবৰ বৰঘুলীত ভয়ংকৰ পথ দুৰ্ঘটনা ই ৰিক্সা আৰু ডাষ্টাৰ বাহনৰ মাজত সংঘৰ্ষ তীব্ৰবেগী ডাষ্টাৰ বাহনৰ খুন্দাত পথৰ পৰা দ খাৱৈ পৰিল ই ৰিক্সা বাহন দুৰ্ঘটনাত আহত ই ৰিক্সা বাহনৰ চাৰিগৰাকী আৰোহী আহত লোকসকলক কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ উৎকট গৰমৰ মাজতে কলৰ ভূৰ চলাবলৈ গৈ দহ বছৰীয়া কিশোৰৰ সলিল সমাধি বঙাইগাঁৱৰ বৈতামাৰীৰ ঢাকানা বাৰীতে সংঘটিত হৈছে ঘটনা দুই বন্ধুৰ সৈতে কলৰ ভূৰ চলাবলৈ গৈছিল দহ বছৰীয়া কিশোৰটিয়ে কিশোৰজনৰ মৃত্যুত অঞ্চলটোৰ শোকৰ ছাপ পৰিছে কাজিৰঙাৰ বান কমিলেও দুৰ্দশা কমা নাই যুৱকুলৰ বানাক্ৰান্ত বন্যপ্ৰাণী এতিয়া আশ্ৰয় লৈ আছে কাৰ্বি আংলং পাহাৰত কাজিৰঙাৰ পৰা ওলাই অহা বৰডেকা অঞ্চলৰ পাথৰ পাহাৰত এটা গড়ক সুৰক্ষা দিয়াত ব্যস্ত এতিয়া বন বিভাগৰ লগতে আৰক্ষী প্ৰায় 15 দিন ধৰি দাঁতি কাষৰীয়া অঞ্চলত আশ্ৰয় লৈ থকা গড়টোক লৈ চিন্তিত হৈ পৰিছে বন বিভাগ কেইবাবছৰ পূৰ্বে এই স্থানতে বানৰ সময়ত গড় হত্যাৰ ঘটনা সংঘটিত হৈছিল পাহাৰীয়া অঞ্চলত সেয়েহে এতিয়া স্থানীয় ৰাইজৰ সহযোগত দিনে নিশাই পাহাৰ বগাই সুৰক্ষা দিছে গড়টোক নেষ্টৰ বিত্তীয় কেলেংকাৰী চাৰিজনক গ্ৰেপ্তাৰ 8 লাখ টকা উৎকোচ লৈ চি বি আইৰ জালত পৰিল চাৰি অভিযুক্ত চি এছ আৰ নেষ্টৰ দুই বিষয়া বিজ্ঞানীক গ্ৰেপ্তাৰ চি বি আইৰ যোৰহাটত চি এছ আৰ নেষ্টৰ প্ৰধান বিজ্ঞানী প্ৰসেনজিৎ মান্নাক গ্ৰেপ্তাৰ যোৰহাটৰ চি এছ আইৰ নেষ্টৰ ষ্ট'ৰ আৰু ক্ৰয়ৰ নিয়ন্ত্ৰক প্ৰবীণ কুমাৰ বাৰ্মাকো গ্ৰেপ্তাৰ উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাব ৰাজ্যবাসী অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত বৰষুণৰ আগজাননী আগন্তুক 5 দিনলৈ বৰষুণৰ লগতে বিজুলী ঢেৰেকণীৰ সম্ভাৱনা বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জনালে এই কথা অৱশ্যে ৰাজ্যৰ কিছু কিছু ঠাইত বৃদ্ধি পাব গৰম ধিঙৰ স্প্ৰে গেঙৰ মাষ্টাৰ মাইণ্ডক গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ মুকছিদুল ইছলাম নামৰ লম্পটোক ধিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুকছিদুলক গ্ৰেপ্তাৰ আন তিনি লম্পট ইজাজুল হক আব্দুল কাছিম আব্দুল কালাম বৰ্তমানে পলাতক শ্বহীদুল ইছলাম আৰু জহিৰুল ইছলাম বিগত 3 মাহে ধিঙত সন্ত্ৰাস চলাইছিল স্প্ৰে গেঙে
গত কেবা মাহত একেখন গাঁৱতে 20 গৰাকীতকৈ অধিক মহিলাক ধৰ্ষণ ডকাইতৰ প্ৰথমে লুটপাত তাৰ পিছতে মহিলাক ধৰ্ষণ কৰিছিল ডকাইতৰ 9 জনীয়া গেংটোৱে ঘটনাই সমগ্ৰ ঢিঙত চাঞ্চল্যৰ সৃষ্টি কৰিছিল বৃহস্পতিবাৰেও নিশাও এঘৰ লুটপাত চলাই বৃদ্ধাক ধৰ্ষণ কৰে ডকাইতৰ দলে স্প্ৰে মাৰি বৃদ্ধাক অচেতন কৰি প্ৰথমে লুটপাত ডকাইতৰ আৰু তাৰ পিছতেই অচেতন অৱস্থাত দলবদ্ধ ধৰ্ষণ কৰে হাতী উদ্ধাৰ বৃদ্ধাক বৰ্তমান জিএমচিএইচত জীৱন মৃত্যুৰে যুঁজিছে ভুক্তভোগী বৃদ্ধাগৰাকীয়ে একেটা নিশাতে সংঘটিত হৈছে দুটাকৈ পৰিয়ালক লুটপাতৰ স্প্ৰে গেঙৰ ডকাইতে বিষাক্ত স্প্ৰে ব্যৱহাৰ কৰাৰ ফলত গুৰুতৰভাৱে অসুস্থ হয় পাঁচজনকো লোক ঢিং আৰু কেকা চাপিছে ভুক্তভোগী কেইবাটাও পৰিয়াল ইতিমধ্যে দুৰ্ঘটনা সন্দৰ্ভত ঢিং থানাত চাৰিটা গোচৰ ৰুজু ভুক্তভোগীৰ গুৱাহাটীৰ কাহিলীপাৰা জঘন্য ঘটনা 57 বছৰীয়া লম্পটৰ কামনাৰ বলি হ'ল 10 বছৰীয়া শিশু নিশা কাহিলীপাৰাৰ সাংবাদিক কলনীত এই জঘন্য ঘটনা পৰিয়ালৰ গোচৰৰ ভিত্তিত ভোগদত্তপুৰ আৰক্ষী জালত লম্পট আফটাৰ আলী ওৰফে খিলচৰীয়া প্ৰচণ্ড গৰমে দুখিছে ৰাজ্য কেইবাদিনো ধৰি বৃদ্ধি পাইছে উষ্ণতা গৰমৰ প্ৰকোপত জীৱ জন্তুসমূহৰো হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ মাজতে ভূতৰ ওপৰত দানৱ পৰাদি শক্তি বিভাগৰ লোডশ্বেডিঙে হাইৰাণ কৰিছে ৰাইজক দিনে নিশাই লোডশ্বেডিঙৰ ফলত ব্যাহত হৈছে স্বাভাৱিক জনজীৱন ৰঙীয়াত গ্ৰীষ্মৰ প্ৰবাহত মৃত্যু এজন খেতিয়কৰ খেতিপথাৰত কাম কৰি থকা অৱস্থাতে ঢলি পৰে লোকজন ততাতৈয়াকৈ ৰঙীয়াৰ এখন ব্যক্তিগত হস্পিটেলত ভৰ্তি কৰা হৈছে যদিও চিকিৎসকে মৃত ঘোষণা কৰিছে যোগেন কলিতা নামৰ লোকজনক ৰাজ্যত পুনৰ বিত্তীয় প্ৰতিষ্ঠানৰ কেলেংকাৰী হোজাইৰ মুৰাঝাৰৰ পৰা কোটি কোটি টকা সংগ্ৰহ কৰি পলায়ন অমৰ ইণ্ডিয়া নামৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠানটোৰ হাজাৰ হাজাৰ ক্ষুদ্ৰ ব্যৱসায়ী ধন আত্মসাত কৰি পলায়ন কৰাত এতিয়া হাহাকাৰ লাগিছে ব্যৱসায়ীৰ মাজত ঘটনা সন্দৰ্ভত একাংশ ভুক্তভোগীয়ে মুৰাঝাৰ আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ দীৰ্ঘদিনৰ পৰা অবৈধভাৱে ভুৱা বিত্তীয় প্ৰতিষ্ঠান চলাই ধন সংগ্ৰহ কৰি গৈছিল আমিৰ নামৰ এজন লোকে সমগ্ৰ ঘটনাৰ উচিত তদন্ত দাবী জনাইছে ভুক্তভোগীৰ লগতে মুৰাঝাৰ ব্যৱসায়ী সন্থাই মংগলদৈত আৰ এছ এছৰ বৰ্গ কেম্পত অঘটন বিদ্যুৎপৃষ্ট হৈ 17 বছৰীয়া কিশোৰৰ কৰোৰ মৃত্যু নিহত কিশোৰজন মংগলদৈৰ দাহা গাঁৱৰ বিকাশ দাস মটৰ চৰ্ট চাৰ্কিটৰ ফলত এই হৃদয় ভিতৰৰ ঘটনাৰ তদন্তৰ দাবী বিকাশৰ পৰিয়ালৰ শিৱসাগৰ জিলাৰ আমগুৰি চাহ বাগিচাত অঘটন চাহপাত কঢ়িওৱা ট্ৰেক্টৰ চেপাত মৃত্যু গুণেশ্বৰী তাছা নামৰ এগৰাকী মহিলাৰ আমগুৰি চাহ বাগিচাৰ তলৰ লাইনত এই ঘটনা হালুৱাটিং আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰেক্টৰখন জব্দ নকৰাকৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ অসম মেঘালয়ৰ সীমান্ত জেল দুৱা পাৰত পথ দুৰ্ঘটনা আল্ট্ৰা বাছ এখনে একেটা দিশতে গৈ থকা পিকআপ ভেনত প্ৰচণ্ড জোৰেৰে খুন্দামৰাৰ ফলতে নিয়ন্ত্ৰণ হেৰুৱাই ৰাস্তাৰ কাষৰ দ পুখুৰীত পৰি যায় পিকআপ বাহন ইফালে পথৰ দাঁতি থকা ঘৰৰ দেৱালত প্ৰচণ্ড খুন্দা আল্ট্ৰা বাছখনৰ যাৰ ফলত দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় দুগৰাকী যাত্ৰী অসমত মুছলিম বিবাহ আৰু বিচ্ছেদ আইন বাতিল কৰাৰ পূৰ্বে অসমৰ সংখ্যালঘু মুছলমান সম্প্ৰদায়ৰ বৌদ্ধিক সমাজ আৰু সংগঠনসমূহৰ নেতৃত্বৰ লগত আলোচনা কৰাৰ আহ্বান অসম ৰাজ্যিক জমিয়তৰ সভাপতি মৌলানা মুস্তাক আনফৰৰ দৰঙৰ হোজাই জিলাৰ উচ্ছেদিত ভূমিহীন পৰিয়ালক মাটি পট্টা আৰু সংস্থাপনৰ ব্যৱস্থা কৰাৰ লগতে এতিয়ালৈকে মুকলি আকাশৰ তলত থকা উচ্ছেদিতক অতি সোনকালে উপযুক্ত ব্যৱস্থা গ্ৰহণৰ দাবী জমিয়তৰ সভাপতি মৌলানা মুস্তাক আনফৰৰ কোকৰাঝাৰ জিলাৰ চালাকাটিত অনুষ্ঠিত হোৱা এমহীয়া আৱাসিক ব্যৱহাৰিক প্ৰশিক্ষণ কাৰ্যসূচীৰ সামৰণি সম্পূৰ্ণ বিনামূলীয়া এমহীয়া আৱাসিক প্ৰশিক্ষণৰ কালচোৱা 10 বছৰৰ পৰা 12 বছৰ বয়সৰ 40 গৰাকী ছাত্ৰীৰ মাজত বিভিন্ন বিষয়ত প্ৰশিক্ষণ প্ৰদান কৰা হৈছে কোকৰাঝাৰৰ এন টি পি চি আৰু বঙাইগাঁৱৰ চি এছ আৰ অৰ অধীনৰ বিভিন্ন বিদ্যালয়সমূহত অধ্যয়নৰত ছাত্ৰীসকলৰ এমহীয়া আৱাসিক ব্যৱহাৰিক প্ৰশিক্ষণ কাৰ্যসূচী আৰম্ভ কৰা হৈছিল কাৰ্যসূচীত গণিতৰ প্ৰাথমিক জ্ঞান হিন্দী ইংৰাজী ভাষাৰ কথোপকথন যোগাসন সামৰিক কলা কম্পিউটাৰ আদি বিভিন্ন বিষয়ৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰা হয় যোৰহাটৰ জাজিমুখত বানাক্ৰান্ত দুৰ্দশা পথৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে জাজিমুখৰ 10ৰ পৰা 12খন গাঁৱৰ আজিও যোগাযোগ বিচ্ছিন্ন প্ৰলয়ংকাৰী বানে সম্পূৰ্ণ বিধ্বস্ত কৰি থৈ গ'ল জাজিমুখৰ এই পথছোৱা যাৰ ফলত যাতায়াতৰ সমস্যাৰ সন্মুখীন হৈছে নৈপৰীয়া অঞ্চলৰ বাসিন্দা বিশ্বনাথৰ বিদ্যুৎ উপসংমণ্ডলৰ নিয়ন্ত্ৰণ কক্ষত অগ্নিকাণ্ড ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ ফলত জুই সূত্ৰপাত অগ্নিকাণ্ডৰ নিয়ন্ত্ৰণ কক্ষৰ বিস্তৰ ক্ষতিসাধন অগ্নিকাণ্ডৰ ফলত অন্ধকাৰচন্ন বিশ্বনাথ উৎকট গৰমৰ বাবে যতে বিশ্বনাথত ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা কলিয়াবৰত উদ্ধাৰ হৈছে এডাল প্ৰকাণ্ড অজগৰ শিলখাত নিবাসী সাংবাদিক নৃপেন কেওটৰ কুকুৰাৰ গঁৰালৰ পৰা উদ্ধাৰ অজগৰডাল সৰ্পবন্ধু সঞ্জীৱ ডেকাই অজগৰডাল উদ্ধাৰ কৰি শিলখাত কামাখ্যা সংৰক্ষিত বনাঞ্চলত মোকলাই দিয়ে ৰহাত সংঘটিত এক পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত এজন ৰহাৰ বগৰীগুৰিত গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন স্কুটিয়ে পিছফালৰ পৰা প্ৰচণ্ড খুন্দা মাৰে চাৰিচকীয়া বাহনত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় স্কুটি আৰোহী স্থানীয় ৰাইজৰ তৎপৰতা ততাতৈয়াকৈ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আহত স্কুটি আৰোহীজনক ভূত বাংলাত পৰিণত হৈছে যোৰহাটৰ উজাৰি গাঁও প্ৰাথমিক চিকিৎসালয় 2016 চনতে নিৰ্মাণ সম্পূৰ্ণ কৰি ৰাইজৰ সেৱাৰ বাবে মুকলি কৰা এই চিকিৎসালয়খনত নাই কোনো চিকিৎসক স্বাস্থ্যকৰ্মী যাৰ বাবে ৰাইজে আজিলৈকে নাপালে চিকিৎসা সেৱা আজি পুৱাৰ পৰা আৰম্ভ হ'ল গুৱাহাটী মধ্যমখণ্ডৰ ঘাটৰ ফেৰী সেৱা শুকুৰবাৰে পাৰঘাটত পানী বৃদ্ধি হোৱাত স্থানান্তৰ কৰা হৈছিল ফেৰী সেৱা পুনৰ আজিৰ পৰা মধ্যমখণ্ডৰ ঘাটৰ পৰা নিয়মীয়াকৈ ফেৰী চলিব বুলি জনালে পাৰঘাটৰ জল পৰিবহণৰ কৰ্মচাৰীয়ে পবিত্ৰ শাওন মাহ আৰম্ভ হোৱাৰ লগে লগে আৰম্ভ হৈছে ঝাৰখণ্ডৰ বাবা ধামলৈ যাত্ৰা নলবাৰীৰ পৰা বৈদ্য ধান ধামলৈ যাত্ৰা 200 ভক্তৰ মহাৰুদ্ৰ কাষৰীয়া সংঘৰ পৰা একেলগে যাত্ৰা আৰম্ভ কৰিছে 200 জনীয়া দলটোৱে বৈদ্যনাথ ধামত উৰিব 50 মিটাৰ দৈৰ্ঘৰ অসমীয়া প্ৰাণৰ গামোচা
নরমাল মালিক উচিষ্ঠিত গান্ধী পার্কত দুরবস্থা কেবল হাবি জঙ্গলে ভরি পড়ছে পার্কর সৌদি সকল দেখি শুনেও চকুমুদা কুলির ভাত নলবাড়ী পৌরসভা এসময় জাক জমকতার পরিপূর্ণ পার্কর এই অবস্থা এটা চিন্তিত করেছে সচেতন রাইজ রহার জরাবাড়ি আলিকুসির মহিলা নির্দেশ 18 জুলাই বিউটি পার্লারলৈ যাওয়ার পর নির্দেশ হয়ে আছে মহিলাগী পরিয়ালের লোকে বহু বিচার খুচার করেও কোনো সন্ধান উলিয়াব নাই মহিলাগীর সোণৰ আলংকাৰ 40,000 নগদ ধন লৈ নির্দেশ হয়ে আছে মহিলাগী রাজ্যিক জমিয়তর সভাপতি মুস্তাক আনফারে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালে সংখ্যালঘু সম্প্রদায়ের বিভিন্ন সমস্যা সমাধান সন্দর্ভত আলোচনা পত্র প্রেরণ করেছে যখন লোকে আধার কার্ডের পর বঞ্চিত হয়ে আছে সেই সকল ব্যক্তিক আধার কার্ডের বায়োমেট্রিক আনলক করে দিয়ার সরকারের দাবি জানাচ্ছে পেরিসের মাজমজিয়াত গ্রেটেস্ট শো অন আর্থ আরম্ভ হল পেরিস অলিম্পিক 2024 ফ্রান্সের কলা সংস্কৃতি ও পূর্ব সমাহারে অলিম্পিকের ইতিহাসের ব্যতিক্রমী উদ্বোধনী অনুষ্ঠানের সাক্ষী হয়ে রল বিশ্ববাসী সেন নদীত নৌকা যাত্রায় বিষর 206 দেশের খেলুয়ে মার্চ পাস্ট 11 আগস্ট পর্যন্ত ফ্রান্সের রাজধানী শহর পেরিসত হব বিশ্বের সর্ববৃহৎ ক্রীড়া মহোৎসব অলিম্পিক সুদীর্ঘ 100 বছর অন্তত ফ্রান্সত অলিম্পিক ক্রীড়া মহোৎসব এইবার অলিম্পিকের মুঠ 32 বিধ খেলের 329টা প্রতিযোগিতা হব পেরিসের 35খন খেলপথার অলিম্পিকের 329টা ইভেন্ট উদ্বোধনী অনুষ্ঠানের নৃত্য গীত পরিবেশন করে কানাডার পপস্টার সেলিয়ান ডিয়নের লগতে লেডি গাগায় উদ্বোধনী অনুষ্ঠানে দেখা গেল পেরিসের বিখ্যাত লুভ মিউজিয়াম ফ্রান্সের বিখ্যাত ন্যাশনাল লাইব্রেরি ডিস্ট্র 21 জুলাইত পেরিস অলিম্পিকের প্রথমখন ম্যাচত অবতীর্ণ হব লাভলীনা বরগোহাঁই নরওয়ের সুনিভা হফস্টেগরের বিরুদ্ধে বক্সিং রিঙত নামিব লাভলীনা 75 কেজি শাখাত খেলিব লাভলীনা টোকিও অলিম্পিকত ব্রঞ্জের পদক আজুরিবলৈ সক্ষম হওয়া লাভলীনার উপর চকু অসমবাসীর সমগ্র দেশবাসীর শ্রীলঙ্কার বিরুদ্ধে প্রথমখন টি টুয়েন্টিত ভারতের বিস্ফোরক ব্যাটিং সিংহল বাহিনীক 214 রানের টার্গেট ম্যান ইন ব্লুর জয়সওয়াল গিল সূর্যকুমার যাদব ঋষভ পন্তর হাতত ধরা খাই শ্রীলঙ্কার গোচর জিম্বাবুয়ের পিছত শ্রীলঙ্কার বিরুদ্ধে রিয়ান পরাগর দুর্বল প্রদর্শন শ্রীলঙ্কার বিরুদ্ধে প্রথমখন টি টুয়েন্টিত মাত্র 7 রান করে আউট হল রিয়ান ধেমাজিত জাপানিজ এনকেফেলাইটিছত আক্রান্ত হওয়া রোগীর সংখ্যা বৃদ্ধি এই পর্যন্ত জেলাখনের 50 জন লোকের ভিতর 25 জন লোক জাপানিজ এনকেফেলাইটিছত আক্রান্ত হয়েছে আর ইতিমধ্যে আক্রান্ত হয়েছে 25 জন এতালেকে এনকেফেলাইটিছ সদৃশ রোগত আক্রান্ত হয়েছে 2 জন ধেমাজিত জাপানিজ এনকেফেলাইটিছ রোগের প্রাদুর্ভাব ঘটা এলাকাত স্বাস্থ্য বিভাগের ফলের পর ফগিংয়ের ব্যবস্থা করা হয়েছে লগতে এই অঞ্চলসমূহত 42,000খন ঔষধযুক্ত আঁঠুৱা বিতরণের লগতে বিভিন্ন স্থানত সজাগতা সভা অনুষ্ঠিত করেছে জেলা স্বাস্থ্য বিভাগে ভোজার কাকির পথ নির্মাণত ভয়ঙ্কর দুর্নীতি 4 কোটি টকার পথ নির্মাণের কাম চলি থাকার সময়সতে চপরা চপরা উঠিল পথচোয়া লঙ্কার 1 নম্বর কাকি চারিআলির 3 নম্বর দ ব্লক গাঁও সংযোগী পথচোয়া অতি নিম্ন মানদণ্ডের নির্মাণ হওয়ার এটা ক্ষিপিত হয়ে পড়েছে স্থানীয় রাইজ মেৰাপানীর 1 নম্বর উপর তরানীর প্রাথমিক স্বাস্থ্য কেন্দ্রটির দুরবস্থায় উদং আছে স্বাস্থ্য বিভাগের ফোপলা স্বরূপ 2015 চনতে নির্মাণ কার্য সম্পূর্ণ হয়েছে যদিও বর্তমান সময়লকে স্বাস্থ্য কেন্দ্রটির নাই সরকারি চিকিৎসক নার্স চিকিৎসালয়খন চোয়া চিতার দায়িত্ব পালন করেছে এজন অস্থায়ী কর্মচারীয়ে স্থানীয় রাইজের অভিযোগ তরানী প্রাথমিক স্বাস্থ্য কেন্দ্রটিলৈ নিযুক্তি দি পঠোৱা চিকিৎসক কর্মচারীসকল অন্য চিকিৎসালয়ত কর্মরত হয়ে আছে যার বাবে দীর্ঘদিনে সাধারণ জনতাই স্বাস্থ্য কেন্দ্রটির উপর উপযুক্ত চিকিৎসা সেবা লাভ নকৰাৰ অভিযোগ উঠিছে দক্ষিণ কোরিয়া চীন মেক্সিকোর পিছতে চতুর্থ স্থান লাভ করা ভারতীয় দলে দলগত শাখাত পদক লাভের ইঙ্গিত দিছে মহিলা আর্চারি দলের পিছতে কোয়ার্টার ফাইনেলত প্রবেশ ভারতীয় পুরুষ আর্চারি দলের মানৰ পিছতে কামপুৰত এতিয়া জাপানিজ এনকেফেলাইটিছে ধারণ কৰিছে ভয়ংকৰ ৰূপ কামপুৰ অঞ্চলত বৰ্তমানলৈকে 2 জনৰ লোকৰ মৃত্যু হোৱাৰ লগতে এনকেফেলাইটিছত আক্ৰান্ত হৈ জীৱন মৃত্যুৰে যুঁজিছে 3 জন লোকে পেৰিছ অলিম্পিকৰ অংশ লৈছে অসম কন্যা লাভলীনাই শুক্ৰবাৰে গোলাঘাট জিলাৰ বৰপথাৰ বাৰমুখীয়াত অৱস্থিত নিজ গৃহৰ পৰা সুদূৰ পেৰিছত থকা কন্যা লাভলীনাক শুভেচ্ছা জনালে পিতৃ টিকেন বৰগোহাঁই উৎকট গৰমৰ মাজতে পুখুৰীত গা ধুবলৈ গৈ যুগীয়া 2 বন্ধুৰ খলিল সমাধি এজন বন্ধুক উদ্ধাৰ কৰিবলৈ গৈ মৃত্যু হয় আনজন বন্ধুৰ পুখুৰীত পৰি মৃত্যু হৈছে যতীন বৰা আৰু নিশান্ত জ্যোতি বৰাৰ ঘৰৰ ওচৰৰ পুখুৰীত গা ধুবলৈ একেলগে গৈছিল 5 জন বন্ধু পুখুৰীত গা ধুবলৈ গৈ ৰীল বনাইছিল 5 জনীয়া বন্ধুৰ দলে পুৰণি গুদামত পুনৰ জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত আন এগৰাকী মহিলা পুনৰ জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ গুৱাহাটীত চিকিৎসাধীন পুৰণি গুদামৰ লাটাবোৱা গাঁৱৰ এগৰাকী মহিলা বুধবাৰৰ পৰা অসুস্থ হৈ আছিল মহিলাগৰাকী রাজ্য প্রাক্তন মহাধিবক্তা প্রয়াত সুচেন্দ্রনাথ ভূঁইয়ালৈ শ্রদ্ধাঞ্জলি 3 আগস্ট প্রয়াত ভূঁইয়াৰ জন্মবার্ষিকী উপলক্ষে বিশেষ আয়োজন প্রয়াত ভূঁইয়াৰ শতবার্ষিকী উপলক্ষে কলাক্ষেত্রত বক্তৃতা অনুষ্ঠান এস এন ভূঁইয়া সোঁৱৰণী ফাউন্ডেশ্যনে আয়োজন করে অনুষ্ঠান মুখ্য বক্তা হিসাবে উপস্থিত থাকবে উচ্চতম ন্যায়ালয়ের ন্যায়াধীশ বি আর গাভা গহপুর দফলাগড় সাবগ্রিসার অফিস লাইনের 7 নম্বর ওয়ার্ডত ধোঁয়া চাঙত জল জীবন আঁচনি কোটিটকীয়া আঁচনিৰে পানী লাভ নকৰাত ক্ষিপ্ত হৈ পৰিছে শ্রমিক ৰাইজ প্রলয়কারী বানৰ পিছত শোণিতপুৰৰ বৰচলাত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ গৰাখহনীয়া ঘৰাখহনীয়া যা গল কেইবাটাও পৰিয়ালৰ বাসগৃহৰ ওপৰত বজাৰত শাক পাচলিৰ লগতে আলু পিঁয়াজৰ আকাশসংঘী মূল্য প্ৰতি কিলোত 5-7 টকা পৰ্যন্ত দাম বৃদ্ধি বেংগালুৰু আলুৰ পাইকাৰী দাম 2008ৰ পৰা পৰিৱৰ্তে বৰ্তমান 3,400 টকা 105খন 2টা উন্নয়নৰ ৰাজ্যৰ তালিকাত অসমৰ নাম অন্তৰ্ভুক্ত হোৱাৰ দাবী তুলিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ অৰ্থনীতিৰ জমা ধন বৃদ্ধি পোৱা বুলি মন্তব্য কৰি ৰাজ্যখনৰ 13% অৰ্থনৈতিক বিকাশ হোৱাৰ কথা ঘোষণা মুখ্যমন্ত্ৰীৰ
অসমৰ বান পৰিস্থিতিৰ বাবে কেন্দ্ৰৰ 4800 কোটি টকা মুকলাই দিয়াৰ কথা ঘোষণা মুখ্যমন্ত্ৰীৰ লগতে কামৰূপ সাৰ কাৰখানা আৰম্ভ কৰিবলৈ বিত্তমন্ত্ৰী সীতাৰমণলৈ আহ্বান মুখ্যমন্ত্ৰীয়ে ব্যক্তিগত হস্পিতালত আয়ুষ্মান কাৰ্ড দিয়াৰ কোনো যুক্তি নাই ব্যক্তিগত হস্পিতালত আয়ুষ্মান কাৰ্ড বন্ধ হোৱাৰ পিছতে স্পষ্টীকৰণ দি জড়িত ৰোগীসকলক চৰকাৰী চিকিৎসালয়ত ভৰ্তি হবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাইহাটা চাৰিআলিবাসীৰ বাবে সুখবৰ কানাডাৰ টৰেণ্টো বিশ্ববিদ্যালয়ত গৱেষণাৰ বাবে জলপানী লাভ কৰিলে অৰ্ণৱ কাকতি নামৰ মেধাৱী ছাত্ৰজনে কমলপুৰ সমীপৱৰ্তী বৰুৱাজানী গাঁৱৰ অৰ্ণৱ কাকতিয়ে কৰ্কট ৰোগৰ ওপৰত গৱেষণা কৰাৰ বাবে লাভ কৰিছে জলপানী মাজবাট সমষ্টিৰ পুৰণি গৰৈবাৰী ভি চি ডি চিৰ অন্তৰ্গত দহলা পথৰ এখন পকী দলঙৰ দুৰৱস্থা অঞ্চলটোত পকী দলং নিৰ্মাণ হ'ল যদিও মৰণোত্তৰণ দি যাবলগীয়া হৈছে যাতায়ত 24 দিনৰ ব্যৰ্থ ঢিঙৰ মুক্ত বিচৰণ কৰি থকা বাঘটোক বিভিন্ন প্ৰকাৰে বাঘটোক কৰেক্ট কৰাৰ চেষ্টা কৰিছে যদিও আজিৰে পিঞ্চাৰবদ্ধ হোৱা নাই ঢেকীয়াপতীয়া বাঘটো ৰাজ্য বন বিভাগ শ্বিলঙৰ পৰা অহা বন বিভাগৰ বিশেষজ্ঞ বিফল হোৱাৰ পিছত এইবাৰ পশ্চিমবংগৰ সুন্দৰবনৰ অভিজ্ঞ দলৰ সহযোগত বাঘ ধৰিবলৈ সাজু হৈছে বন বিভাগ তিনিচুকীয়াৰ দিয়ামলি চাহ বাগিচাত নাৰ ভটুকীৰ বাঘৰ মৃত্যু দুদিন পূৰ্বতেই মৃত্যুৰ সন্দেহ মৃত্যুৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ শ্ৰী শ্ৰী মথুৰা দাস বুঢ়াটাৰ আজি ভিঠি নহাতীৰ পশ্চিম দিশৰ নৱনিৰ্মিত তোৰণৰ শোভন উদ্বোধন কৰে বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া গৌতম পাঠকে বিশিষ্ট সংগীতজ্ঞ ৰমেন বৰা নিৰ্দেশ সন্দৰ্ভত অখিল গগৈ সংগীতজ্ঞ ৰমেন বৰাক বিচাৰি উলিয়াব নোৱাৰাটো চৰকাৰ চৰম ব্যৰ্থতা বুলি তেওঁ অভিযোগ আনে হঠাৎ পাঞ্জাৱীৰ ৰোলাৰ স্কেটিং গ্ৰাউণ্ডত চলি চৰকাৰৰ জে চি বি গ্ৰাউণ্ডত চলি আছিল গ্ৰীষ্মকালীন ৰোলাৰ স্কেটিং কৰ্মশালা অসম প্ৰকাশন পৰিষদৰ কিতাপ চুৰি কৰি আৰক্ষী জালত চোৰ ধৃত চোৰটো গুৱাহাটী ভেটাপাৰাৰ আজিজুল হক চুৰিকাণ্ডৰ পিছতে অসম প্ৰকাশন পৰিষদে পানীখাতি আৰক্ষী চকী দাখিল কৰিছিলে এজাহাৰ এজাহাৰৰ ভিত্তিত তদন্ত চলাই গুৱাহাটীৰ ভেটাপাৰাৰ পৰা আজিজুল হক নামৰ চোৰজনক গ্ৰেপ্তাৰ কৰিছে পানীখাতি আৰক্ষীয়ে বঙাইগাঁও জিলাৰ শিঙিমাৰী 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ পথ দুৰ্ঘটনা দুৰ্ঘটনাত তেতিয়াতে নিহত এজন আৰু আহত 15 জন লোক হাজোৰ বৰচলি পাৰঘাটত এতিয়া একাংশ নাৱৰীয়াই নিজ ইচ্ছাই সংগ্ৰহ কৰিছে ধন চৰকাৰী নীতি নিয়মক বুঢ়াঙুলি দেখুৱাই একাংশ নাৱৰীয়াই মহ মাতালি চলোৱাৰ অভিযোগ